হয়, এয়া হৈছে কুন্তল রাজ চক্রবর্তী, বিশ্বজনীন এগৰাকী শিল্পী। অসমৰ সাংস্কৃতিক ক্ষেত্রখনত অতিকৈ চিনাকি নাম হৈছে কুন্তল রাজ চক্রবর্তী। আর এইগৰাকী শিল্পীৰ হাতৰ পৰশত প্ৰাণ প্ৰায় উঠে প্ৰতিটো গীত। ইতিমধ্যে দুবাৰকৈ গিনিজ বুক অফ ওয়ার্ল্ড রেকর্ড কিতাপ দখল কৰিবলৈ সক্ষম হৈছে। তেজপুৰৰ সন্তান, সম্প্রতি গুৱাহাটীর বাসিন্দা এই কুন্তলরাজ চক্রবর্তী আমাৰ লগত আছে। আমি কুন্তলরাজ চক্রবর্তীর পৰা কিছু গীতৰ সুৰৰ মূৰ্চনা আমি শুনিব বিচাৰোঁ। হয়, আমি যেহেতু উল্লেখ কৰিছোঁ, ইতিমধ্যে 27 ঘণ্টা আৰু 37 ঘণ্টা নন ষ্টপ হাতত মেণ্ডোলিন লৈ দুবাৰকৈ গিনিজ ৱৰ্ল্ড ৰেকৰ্ড দখল কৰিছে। আৰু এইবাৰ কুন্তলরাজ চক্রবর্তীর লক্ষ্য হৈছে সেই পূৰ্বৰ যি অভিলেখ সেয়া ভংগ কৰি 48 ঘণ্টা নন ষ্টপ মেণ্ডোলিন বজাই পুনৰ এক নতুন কিতাপ দখল কৰিবলৈ সাজু হৈছে। যিহেতু আমাৰ লগত আছে, মই তেখেতৰ কাষলৈকে আহিব বিচাৰিছোঁ। নমস্কাৰ। কি ক'ব, এবাৰ নতুন কিতাপ দখলৰ নতুন মানে প্ৰথম মই কৰিলোঁ 27 ঘণ্টা 41 মিনিট টোটেল, মানে গিনিজ ৱৰ্ল্ড ৰেকৰ্ড 5 বছৰ আগত। নেক্সট মোৰ ৰেকৰ্ডটো ভাঙিলে এই অষ্ট্ৰেলিয়াৰ এজনে, ষ্টিফেন অলিভাৰ বুলি, তেওঁ মোতকৈ 3 মিনিট বেছি বজাই মোৰ ৰেকৰ্ডটো ভাঙিলে, মনটো বেয়া লাগিলে অলপ। তাৰপিছত ভাবিলোঁ আকৌ ৰেকৰ্ডটো ব্ৰেক কৰোঁ। এতিয়া মই 36 আৱাৰ্ছ বজালোঁ, এতিয়া তেওঁলোকৰ কাউণ্ট হৈছে তাত তেওঁলোকৰ মতে। এতিয়া তেওঁলোকে চাৰ্টিফিকেট যিখিনি ৰিজাল্ট চিজাল্টখিনি আছে সেইখিনি পঠিয়াব। এতিয়া ইয়াৰ মাজতে ভাবিলোঁ যে তেজপুৰ যিহেতু মোৰ নিজৰ জন্ম জাগা, জন্ম ঠাইৰ পৰা লাষ্টবাৰৰ কাৰণে আৰু এইবাৰ ৰেকৰ্ডটো ব্ৰেক কৰোঁ। সেইকাৰণে ভাবিলোঁ এইবাৰ ইয়াতে আমাৰ কথা পতা হৈছে আজি গোটেইখিনি। ফাইনেলি প্ৰায় 48 আৱাৰ্ছ নন ষ্টপ মই বজাম বুলি ভাবিছোঁ গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ। হয়, যিহেতু এইগৰাকী শিল্পী আমাৰ মাজত আছে আৰু শিল্পীগৰাকীক সহযোগ কৰিছে আন এগৰাকী শিল্পী জুলিয়াছ মহলীয়া, তেজপুৰৰ চিনাকি নাম। তেখেতে হাতত গীটাৰ লৈ সংগত কৰিছে আৰু মই পুনৰ যিহেতু আমাৰ লগত আছে আপোনাৰ পৰা পুনৰ শুনিব বিচাৰিম। হয়, ইটোৰ পিছত সিটো
সাতাইশ ঘণ্টা আর ছয়ত্রিশ ঘণ্টাক নিরবিচ্ছিন্নভাবে যেহেতু দুবারক কিতাব দখল করেছে, গতি আমার লগত যেহেতু আছে আমি সুযোগ লোব বিচার পুনের আনীতি গীতর কলি আমি শুনে হিন্দি গীত হয়। আছিল কুন্তল রাজ চক্রবর্তী প্রখ্যাত মেন্ডুলিন বাদক, আর ইটির পিছর সিটু নিরবিচ্ছিন্নভাবে যেহেতু দুবারক রেকর্ড অর্জন করেছে আর পুনর্বার সাজু হয়েছে বিশ্ব যূর্বর সেই অভিলেখ ভঙ্গ করবলে, আর আমিও এই সুযোগতে যপন সেই সপন বাস্তবায়িত হোক। আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন অ্যাপত। নিউজ এইটিন অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ।